লক্ষীমপুৰত কংগ্ৰেছৰ পৰা বহিষ্কাৰ 47 নেতা কৰ্মী। ভৰত নৰহৰ প্ৰাৰ্থিত্বৰ বিৰোধিতা কৰাৰ বাবে খঙত অগ্নি শৰ্মা, ৰামি নৰহ। নাওবৈচাৰ প্ৰাক্তন বিধায়ক এছ আৰ চুব্বাক বহিষ্কাৰ। জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক পংকজ শইকীয়া, মৃদুল শইকীয়াক বহিষ্কাৰ। বহিষ্কাৰ নাওবৈচা সমষ্টিৰ এন এছ ইউ আৰ সভাপতি ইনামুল হাছান, লখিমপুৰ জিলাৰ এন এছ ইউ আৰ সম্পাদক আনিচ আহমেদক। লখিমপুৰৰ প্ৰাক্তন বিধায়ক ঘন বুঢ়াগোহাঁইকো বহিষ্কাৰ। ছয় বছৰৰ বাবে লখিমপুৰ জিলা কংগ্ৰেছে বহিষ্কাৰ কৰিলে আটাইকেইগৰাকী নেতা কৰ্মীক। লখিমপুৰৰ পৰা আমিনুৰ ৰহমানৰ ৰিপৰ্ট, অসম টুডে'।